হেল্ল' ভিউৱাৰ্ছ, কি খবৰ সকলোৰে? ভালে আছেনে? মোক কমেণ্ট বক্সত জনাওকচোন। আজি মই আপোনালোকৰ বাবে লৈ আহিছোঁ মূলা আৰু গাজৰৰ আচাৰ সোৱাদ লগাকৈ বনোৱাৰ চিক্ৰেটটোনো কি? আহক তেনেহ'লে আচাৰ বনাবলৈ যাওঁ। অহ ৰ'ব ৰ'ব, আচাৰ বনোৱাৰ আগতেই মোৰ চেনেলটো ছাবস্ক্রাইব কৰি লওক আৰু কাষতে থকা ঘণ্টাটো চুই দিয়ক যাতে মোৰ সকলো ভিডিঅ' আপুনি প্ৰথমে পায়। আহক তেনেহ'লে আচাৰ বনাওঁ। প্ৰথমে চাওঁ আহক গাজৰ আৰু মূলা আচাৰ বনাবলৈনো আমাক সামগ্ৰী কি কি লাগিব। প্ৰথমে এয়া মই লৈছোঁ মূলা, এয়া গাজৰ আৰু এইখিনি লৈছোঁ মই আদা, অকণমান আদা লাগিব। আৰু চিক্ৰেটটো মই আপোনালোকক অলপ পাছতেই ক'ম, দেখিছে নিশ্চয় আপোনালোকে। এয়া মই আপোনালোকক দেখুৱাইছোঁ মছলাখিনি, এইখিনি দেখুৱাইছোঁ মই চফ। এয়া মই লৈছোঁ সৰিয়হ আৰু এয়া লৈছোঁ জিৰা গুড়ি, এয়া লৈছোঁ মই ধনিয়া গুড়ি আৰু এইখিনি জলকীয়া পাউডাৰ আৰু এইখিনি লৈছোঁ মই কালজিৰা আৰু লগতে এয়া লৈছোঁ মই আধা কাপ ভিনেগাৰ। ইয়াৰ উপৰিও এই আচাৰ বনাবৰ বাবে আপোনালোকক লাগিব নিমখ, হালধি, তেল আৰু ভোট জলকীয়া। সেইকেইটা মই ইয়াতে দেখুওৱা নাই, পিছত বনাওঁতেই দেখুৱাই যাম। এতিয়া মই আপোনালোকক ক'বলৈ ওলাইছোঁ গাজৰ আৰু মূলা আচাৰৰ চিক্ৰেটটো, জলফাই। হয়, এই জলফাইটোৱেই হৈছে গাজৰ আৰু মূলা আচাৰ টেষ্টি কৰি তোলাৰ মূল বস্তু। প্ৰথমে আমি এতিয়া এইখিনি খুব ধুনীয়াকৈ ধুই লওঁ। এইখিনি মই ধুই লৈছোঁ, মূলাখিনি ধুনীয়াকৈ ধুই লৈছোঁ। এনেকৈ এখন ৰোকনি ল'ব, ৰোকনিখনেৰে আমি মূলাখিনি ৰুকি ল'ব, মূলাখিনি পিহি ল'ব লাগিব প্ৰথমতে। এয়া মই মূলাখিনি পিহি লৈছোঁ খুব ধুনীয়াকৈ। আপোনালোকে মূলাখিনি এনেদৰে পিহি ল'ব, ইয়াত ডাঙৰ ডাঙৰকৈ কাটিও কিছুমানে মূলা আচাৰ বনায় কিন্তু পিহি ল'লে বেছি ভাল। এয়া মোৰ মূলা পিহা হৈ গৈছে। এতিয়া আমি এইখিনি চেপি ল'ব লাগিব, মূলাৰ পানীখিনি পেলাই ল'ব লাগিব। এয়া মই মূলাখিনি চেপি লৈছোঁ, এনেদৰে মূলাৰ পানীটো উলিয়াই ল'ব। মূলাখিনি চেপি লৈ এনেদৰে বহল থালি এখনত বহলকৈ ধুনীয়াকৈ মূলাখিনি মেলি ল'ব, ৰ'দত দিবলৈ যাতে সুবিধা হয়। ইয়াৰ মই গোটেই মূলাখিনি পিহি লৈ এনেদৰে বহলকৈ মেলি লৈছোঁ। এতিয়া এইখিনি আপোনালোকে এদিনৰ কাৰণে ৰ'দত দিব অলপমান যাতে শুকাই, বেছি কটকটীয়া হৈ যাব নালাগে, অলপ কোমল কোমল হৈ থাকিব লাগে, তেনেদৰে আপোনালোকে শুকুৱাই ল'ব। এতিয়া আমি এটা ভোট জলকীয়া লৈছোঁ, এইটো ভোট জলকীয়া। ভোট জলকীয়াটো আমি এনেদৰে ধুই লৈছোঁ, ধুই লৈ ছাইডত এনেদৰে থৈ ল'ম ভোট জলকীয়াটো। এতিয়া আমি মূলাৰ নিচিনাকৈ গাজৰখিনিও ৰুকি ল'ম। এনেদৰে আপোনালোকে গাজৰখিনিও মিহি মিহিকৈ ৰুকি ল'ব। এয়া মোৰ গাজৰ ৰোকা হৈ গ'ল। এতিয়া গাজৰখিনি ধুনীয়াকৈ মূলাৰ দৰে বহল থালি এখনত সুন্দৰকৈ গাজৰখিনি আপোনালোকে মেলি ল'ব যাতে খুব ধুনীয়াকৈ গাজৰখিনি গোটেইখিনি শুকাই যায়। এয়া আমি মেলি লৈছোঁ। এয়া গাজৰখিনিতে আমি এতিয়া আদাখিনিও ইয়াৰ ওপৰতে এনেধৰণে ৰুকি দিম। একেলগে ৰ'দত দিব পাৰিব। গাজৰৰ ওপৰতে আদাখিনি এনেদৰে ৰুকি দিব। এইখিনি আমাৰ আদাখিনি হৈ গৈছে ৰোকা। এতিয়া আমি ইয়াতে জলফাইটোও দি দিম। জলফাইটো এনেদৰে ৰুকি দিব, শুকুৱাব লাগিব জলফাইটো, ইয়াৰ ওপৰতে জলফাইটো ৰুকি দিব। এতিয়া আমি এই ভোট জলকীয়াটো ইয়াতে দি দিম। ভোট জলকীয়াটো অলপমান শুকালে হ'ল। ভোট জলকীয়াটো কাটি নিদিব, এনেদৰে গোটাকেই শুকুৱাব। কিয় শুকুৱাব, এনেদৰে থ'ব লাগে মই পিছত কৈ আছোঁ, এনেদৰেই থ'ব। ফ্ৰেণ্ডছ, এয়া আমাৰ এইখিনি শুকাই গৈছে ধুনীয়াকৈ, ভোট জলকীয়াটোও ধুনীয়াকৈ শুকাই গৈছে, এয়া আপোনালোকে দেখিছে। এতিয়া আমি ইয়াতে হালধি দিম আৰু নিমখ দি ধুনীয়াকৈ সানিম। এয়া মই হালধি দিছোঁ প্ৰথমতে মূলাখিনিত, গাজৰখিনিতো হালধি দি লৈছোঁ, নিমখ দিছোঁ। নিমখ আপোনালোকে এতিয়াই অকণমান বেছিকৈ দিব, নিমখখিনি আচলতে প্ৰথমতে দিলে ভাল। এতিয়াই অকণমান বেছিকৈ দি ল'ব, তেতিয়া আৰু পিছত নিমখ নিদিলেও হ'ব। এতিয়া আমি ধুনীয়াকৈ হাতেৰে সানি ল'ম নিমখ আৰু হালধিখিনি যাতে সুন্দৰকৈ মিহলি হৈ যায়, তেনেকৈ আপোনালোকে সানি ল'ব। এতিয়া আমি এইখিনি আকৌ এদিনৰ কাৰণে ধুনীয়াকৈ ৰ'দত দিম। আকৌ মই কৈছোঁ বেছি নুশুকুৱাব, ৰ'দত দিম ধুনীয়াকৈ। এয়া আমাৰ শুকুৱা হৈ গৈছে। এতিয়া আমি আচাৰ বনাব পৰা হৈয়ে গৈছোঁ আৰু এতিয়া আমাৰ শেষ পৰ্যায়ত আহি আমি উপনীত হৈছোঁহি। আচাৰ আমাৰ ৰেডি হ'বই আৰু। এয়া কেৰাহী এখন গৰম কৰি লৈছোঁ, ইয়াতে মই চফখিনি দি দিছোঁ, লগতে কালজিৰাখিনিও দি দিম, কালজিৰাখিনিও লগতে দি দিছোঁ। এইখিনি অকণমান সময়ৰ কাৰণে আমি ভাজিম, বেছি একেবাৰে ৰঙা হৈ যোৱাকৈ নাভাজিব, তিতা হৈ যাব, গতিকে অলপমান ভাজি ল'ব। অলপমান ভাজি এনেদৰে উঠাই ল'ম আমি একেখন কেৰাহীতে। আমি এতিয়া সৰিয়হখিনিও ভাজি ল'ম, সৰিয়হখিনিও গৰম কৰি ল'ম অলপমান। এতিয়া আমি এটা মিক্সিত এনেদৰে এইখিনি দিম
আমি গোটেইখিনি মিক্সিত মাৰি ল'ম। এয়া আমাৰ গুড়ি কৰা হৈ গৈছে। একেধৰণে আমি এই সৰিয়হখিনিও মিক্সিত গুড়ি কৰি ল'ম। এতিয়া এখন কেৰাহী গৰম কৰি লৈছোঁ। ইয়াতে আমি অলপ তেল দিম। তেলখিনি অলপ গৰম হ'বলৈ দিব। এয়া মোৰ তেল গৰম হৈ গৈছে। গৰম হৈ যোৱাৰ পিছত গেছটো অফ কৰি থৈ তেলখিনি অকণমান ঠাণ্ডা হ'বলৈ দিব। এতিয়া আমি আচাৰ বনাব পৰা হৈ গৈছোঁ। এনেকৈ এটা পাত্ৰ ল'ব। ইয়াতে প্ৰথমে এয়া মূলাখিনি মই দি দিছোঁ। এনেদৰে বাটি বা ডাঙৰ কিবা এটাত ল'ব। এতিয়া মই গাজৰখিনিও দি দিম। এনেধৰণে গাজৰখিনি দি লৈছোঁ। একেলগে আপোনালোকে খুব ধুনীয়াকৈ মিহলি কৰি ল'ব। এয়া আমাৰ মিহলি হৈ গৈছে। এতিয়া মই মছলাখিনি দিম। প্ৰথমে মই এয়া দিছোঁ জিৰা গুড়ি। জিৰা গুড়িখিনি মই প্ৰথমে দি ল'ম। তাৰপিছত মই দিম এইখিনি ধনিয়া গুড়ি। ধনিয়া গুড়িখিনি দি লৈছোঁ। তাৰপিছত মই দিম জলকীয়া গুড়ি। জলকীয়া জ্বলা যদি আপোনালোকে কম খায় তেতিয়া কমকৈও দিব পাৰে, বেছি খালে বেছিকৈ দিব পাৰে। জলকীয়া গুড়ি দিলে ৰংটো খুব ধুনীয়া হয় আচাৰখিনিৰ। এয়া মই দিছোঁ কালজিৰা আৰু চফৰ গুড়ি মিক্সিত মাৰি লোৱা। আৰু এতিয়া দিম মই মিক্সিত মাৰি লোৱা সৰিয়হখিনি। মিক্সিত গুড়ি কৰি লৈছিলোঁ এইখিনি। এইখিনি সৰিয়হখিনি দিম। এতিয়া গোটেইখিনি ভালদৰে মিলাই ল'ম। এয়া মোৰ মিলোৱা হৈ গ'ল। এতিয়া ইয়াতে অলপ অলপকৈ তেল দিব আপোনালোকে। তেল দি আপোনালোকে মিহলি কৰি যাব। এইটো আচাৰত বৰ বেছি তেল নালাগে, গতিকে এনেদৰে অলপ অলপকৈ তেল দি আচাৰখিনি আপোনালোকে এনেদৰে মিলাই যাব। এয়া মোৰ মিলোৱা হৈ গৈছে। দেখিছে আপোনালোকে খুব সুন্দৰ হৈছে। ইয়াতে মই এতিয়া ভিনেগাৰখিনি দি দিম। মই আধা কাপ ভিনেগাৰ লৈছিলোঁ। এইখিনিও গোটেইখিনি নালাগিবই। অলপমান ভিনেগাৰ কিছুমানে নিদিয়ে, ভিনেগাৰ নিদিলেও হয়। যদি আপোনালোকে খুব সঘনাই ৰ'দত দি থাকিব পাৰে তেতিয়া ভিনেগাৰ নিদিলেও হয়, কিন্তু মই বৰকৈ ৰ'দত দিবলৈ সময় নাপাওঁ, গতিকে মই ভিনেগাৰ দি দিওঁ। আৰু ভিনেগাৰ দিলে আচাৰ বহু দিনলৈকে ভাল হৈ থাকে। এয়া মই ভিনেগাৰখিনি মিহলাই লৈছোঁ। এতিয়া শেষত মই ভোট জলকীয়াটো দিম। ভোট জলকীয়াৰ এটা টেষ্ট থাকে। আমি আচলতে যদি সেইখিনি ভোট জলকীয়াখিনি প্ৰথমেই যদি কাটি দি ৰ'দত দিওঁ তেতিয়া আৰু সেই গোন্ধটো আচলতে নোহোৱা হৈ যায়। ভোট জলকীয়াখিনি এনেদৰে কেঁচি এখনেৰে কাটিব আপোনালোকে, হাতেৰে কটাৰীৰে নাকাটিব, জ্বলা লাগিব। এনেদৰে কেঁচি ভোট জলকীয়াখিনি কাটি লৈছোঁ। ভোট জলকীয়াৰ যিটো গোন্ধ সেইটো থাকিব, সেইটো পালেই আচলতে খাওঁ খাওঁ লাগে। এইখিনি এনেকৈদৰে আপোনালোকে মিলাই লওক। খুব ধুনীয়া হ'ব আচাৰখিনি। ভোট জলকীয়াটোৰ কাৰণে আচাৰ বিৰাট টেষ্টি হ'ব। এয়া মোৰ মিলোৱা হৈ গৈছে। এনেদৰে আপোনালোকে 2-3 দিনমান এইখিনি ৰ'দত দিব পাৰে এনেকেই। মই কিন্তু এতিয়া ৰ'দত নিদিওঁ, মই কণ্টেইনাৰত ভৰাই যাম। কণ্টেইনাৰ তাত আপোনালোকে ভৰাব, পিছত আপোনালোকে ৰ'দত দিব পাৰিব। এয়া মই কণ্টেইনাৰত ভৰাই লৈছোঁ। দেখাটো খুব ধুনীয়া লাগিছে। কি ধুনীয়া গোন্ধ, খাওঁ খাওঁৱেই লাগিছে। এয়া চাওক, মোৰ এইখিনি ৰেডি হৈ গৈছে। এয়া আপোনালোকে ৰ'দত দি থাকিব পাৰিব মাজে মাজে। ৰ'দত দিলে কিন্তু আপোনালোকে এটা কথা মন কৰিব, আপোনালোকে সাফৰখন খুলি ৰ'দত দিব। সাফৰখনৰ সৈতে ৰ'দত নিদিব, সাফৰখন খুলি আপোনালোকে ৰ'দত দিব। কি সুন্দৰ ৰং, কি সুন্দৰ গোন্ধ আহিছে! সেইটো খাবলৈ বিৰাট টেষ্টি হ'ব। আৰু মোৰ ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগিছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। থেংক ইউ।